নমস্কাৰ সকলোকে। আজি ভ্লগটো তেনেকৈ একো স্পেচিয়েল নহ'ব, কাৰণ একো কণ্টেণ্ট লৈ ওলোৱা নাই, ডে টু ডে লাইফৰ ওপৰত। আৰু এতিয়া বৰ্তমান লগৰ এটাই মাতিছে, ক'ত যাওঁ কি যাওঁ এতিয়া নকওঁ, কাৰণ ময়ো নাজানো। আমাৰ চব ইনষ্টেণ্ট প্লেন হয়, ইনষ্টেণ্ট প্লেনিং হয়। লগ পাই গ'লোঁ, এইটো সৌৰভ। হাই ব্ৰ, আজি যিহেতু কণ্টেণ্ট নাছিল, মই কি দেখাওঁ ভাবি আছিলোঁ, এনেই আড্ডা মৰা ভিডিঅ' মোক কি দেখাওঁ। এতিয়া ইয়াত আহি পাই গম পালোঁ যে আমি GMC যাবলগীয়া আছে, তাৰে চেণ্ট্ৰেল ফাৰ্মাচীত ইয়াৰ কিবা এটা কাম আছে, মেডিচিন এটা ল'বলগীয়া আছে। চ' মই যেতিয়া প্ৰথমবাৰ চেণ্ট্ৰেল ফাৰ্মাচী বিচাৰি গৈছিলোঁ, বিশ্বাস কৰক আপোনালোকে, মেডিকেল কেম্পাছৰ ভিতৰত 1 ঘণ্টা বিচাৰিছোঁ, তাৰপিছত বিচাৰি পাইছোঁ। যাতে মই যোনটো প্ৰব্লেম ফেচ কৰিছোঁ আপোনালোকে যাতে কৰিব নালাগে, একদম চলো চলে। আৰু আমি 2টা হেলমেট ইউজ কৰিছোঁ দেই, আৰু চবে ট্ৰেফিক ৰুলছ মানি চলিব, নিজৰ কাৰণে ভাল। এইটোৱে ক্লক টাৱাৰ, কিন্তু এইটো ভাঙাগড়ৰ বেক চাইডৰ ৰাস্তাটো হয়, হোষ্টেল ৰোড বুলিও কয়, কছাৰী বস্তি বুলিও কয়। চলো চলো চলো, পাম আৰু, বেছি দূৰ নাই। হোষ্টেল ৰোড ইয়াতে এণ্ড হ'ল, এয়া আমি বেক গেটখন পালোঁ, আৰু এতিয়া আমি পাৰ্ক কৰিম, কিন্তু ইয়াতে পাৰ্কিং বিচৰাটোহে লেঠা। বলকচোন চাওঁ, বিচাৰোঁ পাৰ্কিং পাম জানো বে। পালোঁ দিয়ক আৰু পাৰ্কিং, পাৰ্ক কৰি দিলোঁ যেনে পাৰ্ক কৰি দিলোঁ, এতিয়া আমি যাওঁ বলক। চ' গাইজ, বেক গেটেদি সোমাই এইটো আপোনালোকে আটাল অমৃত ফাৰ্মেচিটো পাব, ফিমেল ৱাৰ্ডটো হয়, তাৰে অপজিট ছাইডে এইফালে সোমাই যাব লাগিব আমি চেণ্ট্ৰেল ফাৰ্মেচীৰ কাৰণে। বলক যাওঁ, চিধা সোমাই গৈ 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 ৰাইট ল'ব লাগিব, দেন ডাইৰেক্ট লেফ্ট, এইটো তাৰপৰা পূৰা চিধা গৈ থাকিলে আপোনালোকে দেখা পাব, তাতে ওপৰত এটা চাইনবোৰ্ড মাৰা আছে চেণ্ট্ৰেল ফাৰ্মাচী বুলি। আপোনালোকে বেলেগ ইজি ৰাস্তা চিনি পাই যদি কমেণ্ট কৰি জনাবচোন। এতিয়া লেফ্ট সোমাই গ'লে হ'ল আৰু, পুৰা ষ্ট্ৰেট গৈ থাকিব, পাই গ'ল। অ' ৱাও, সেইটোচোন লাভ বাৰ্ডছ, বলকচোন বলক ফ'ল' কৰোঁ। এই এনে কৈছোঁ দেই, ফ'ল' চল' নকৰোঁ এইবিলাক, ছিংগল লাইফে বেটাৰ ন। বলক বলক আহি থাকক মোৰ লগত, পামে আৰু, পালোৱে, এয়া মেডিচিন ল'বলৈ লাইন দেখিছে আপোনালোকে, মানুহৰ ৰখিব লাগিব আৰু, উপায় নাই। হৈ গ'ল কামটো, লৈ ওলালোঁ, ভিতৰত ফটোগ্ৰাফ লোৱা এলাউড নাছিল, পিছতহে গম পাইছোঁ, চ' নেদেখালোঁ আৰু ন বাকীখিনি। কামটো হ'ল আমাৰ, যি ল'বলগীয়া আছিল ল'লোঁ, এতিয়া আমি যাওঁ আৰু। প্লিজ গাইজ, চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। জয় আই অসম। আৰু বেল আইকনটো মেইন দেই, নটিফাইড ৰেহনে কে লিয়ে পোষ্ট কৰনে কা খুশ ৰেহনে কা।